কোম্পানীৰ পৰা আমি পুহি আছোঁ। কোম্পানীৰ ফাৰ্ম কৰিলে যথেষ্ট লাভান্বিত হয়। আমি দানা পোৱালি গোটেইখিনি কোম্পানীৰ ফালৰ পৰাই দিয়ে। আমি খালি প্ৰতিপাল কৰিব লাগে, ভালকৈ প্ৰতিপাল কৰি পেলাই, আৰু যেতিয়া মানে ৱেট 2 কেজি ওপৰত হৈ যায় তেতিয়া কোম্পানী নিজে আহি লৈ যাবহি। এতিয়া এটা বেচ তোমাৰ যিটো এই কোটাটো, এই কোটাটো তুমি এবাৰ যেতিয়া দি দিবা, তোমাৰ কিমান টকা সোধাৰ কাৰণে বেয়া নহ'বা, কিমান তোমাৰ তোমাৰ টকা তোমাৰ খৰচ বচ কৰি লাভ থাকিব? তোমাৰ খৰচ বচ কৰি পেলাই লেবাৰ পেমেণ্ট আৰু এক্সট্ৰা কিছুমান খৰচ থাকে ফাৰ্মৰ, এই গোটেইখিনি কাট কুট কৰি মেলি টকা 50,000-60,000 তেনেকে কিবা এটা ৰখিব লাগে। ৱাও, হেল্ল' গাইজ, পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ। মই আজি আছোঁ এখন ব্ৰইলাৰ ফাৰ্মত। এই ফাৰ্মখনত স্বত্বাধিকাৰী, যিজন স্বত্বাধিকাৰী, সেই স্বত্বাধিকাৰীমতে বোলে এটকাও নোহোৱাকৈ পোৱালি তেওঁ আনিছিলে। ক'ৰ পৰা আনিছিলে, কেনেকৈ আনিছিলে, কেনেকৈ কানেকশ্যন কৰিছিলে, আৰু কিমান দিনৰ মূৰত এই পোৱালিবোৰ বিকিব পৰা হয়, আৰু কেনেধৰণে ইয়াৰ দানা পানী কিমান টাইমত কেইটা টাইম দিবলগীয়া হয়, কেনেকৈ দিয়ে, সকলোখিনি কথা আমি মালিকৰ পৰা জানিবলৈ চেষ্টা কৰোঁ। আহক, আগত তুমি কি কৰি আছিলা, কি ভাবিলা আজিকালি? কাৰণ কেলে মানুহে টকা ইনকম কৰিবলৈ আজিকালি তোমাৰ চামৰ ল'ৰাবিলাক দেখিছোঁ বহুত কেলকাতা, বেংগালোৰ, কিবা কিবি এইবিলাকৰ জেগালৈ বাহিৰলৈ গৈছে। বাহিৰলৈ নোযোৱাকৈ যে এখন ফাৰ্ম খুলি টকা ইনকম কৰি ঘৰতে থাকি ঘৰৰ ভাতমুঠি খাই যে পইচা ইনকম কৰিব পাৰে, সেইটো তুমি কেনেকৈ তোমাৰ এই কথাটো মনলৈ আহিলে? নমস্কাৰ, মোৰ নাম ধন চুতীয়া। মই ফাৰ্মখন খোলাৰ উদ্দেশ্য হ'ল পইচা পাতিৰ কথাই আৰু প্ৰথম ক'বলৈ গ'লে। ফাৰ্মৰ এই পোৱালিবিলাক তোমাৰ নিজৰ টকাই আনিছিলা নে কেনেকুৱা ব্যৱস্থা কি? আমি এখন এতিয়া কোম্পানীৰ ফাৰ্ম হয়, কোম্পানীৰ পৰা আমি পুহি আছোঁ। কোম্পানীৰ ফাৰ্ম কৰিলে যথেষ্ট লাভান্বিত হয়। আমি দানা পোৱালি গোটেইখিনি কোম্পানীৰ ফালৰ পৰাই দিয়ে। আমি খালি প্ৰতিপাল কৰিব লাগে, ভালকৈ প্ৰতিপাল কৰি পেলাই, আৰু যেতিয়া মানে ৱেট 2 কেজি ওপৰত হৈ যায় তেতিয়া কোম্পানীয়ে নিজে আহি লৈ যাবহি। 45 দিনমানৰ পিছত, 45 দিনৰ পিছত এয়া পোৱালি কোম্পানীয়ে নিজে লৈ যাবহি। হয়, আচ্ছা, তোমালোকৰ এতিয়া কেজি হিচাপত নিয়ে নে কি গোটাকে নিয়ে? এতিয়া আমাৰ এইখিনি কোম্পানীৰ এগ্ৰিমেণ্টৰ মতে আমাৰ প্ৰতি কেজিত 8.50 টকাকৈ দিয়ে। তাতে আকৌ ৰেড বনাছ বুলি মানে অপশ্যন এটা থাকে, যেতিয়া মুৰ্গীবিলাকৰ দামটো অলপ বেছি হৈ থাকে, 115 টকাৰ ওপৰত যেতিয়া থাকে তেতিয়া মানে ৰেড বনাছ বুলি অলপ কোম্পানীৰ পৰা মানে পইচা অলপ বেছিকৈ পায় আৰু, বেছিকৈ পোৱা যায়। হয়, আচ্ছা, ঠিক আছে। এতিয়া তোমাৰ এই ফাৰ্মখনত কিমান পোৱালি আছে এতিয়া বৰ্তমান? বৰ্তমান মোৰ ইয়াত আছে 6,100 পোৱালি আছে। 6,100 পোৱালি? হয়। আচ্ছা, এই 6,100 পোৱালি একেবাৰতে দিয়া দিব পাৰিবানে নে কেনেকুৱা, মানে ষ্টেপ বাই ষ্টেপ যাব নেকি? নাই নাই, এইটো দুদিনত উঠি যাব গোটেইখিনি। দুদিনতে একেবাৰতে উঠি যাব, মানে 45 দিনৰ পিছত যেতিয়া মালটো দিয়া হয় দিওঁতে দুদিনতে দি দিব পাৰি আৰু, মানে 45 দিনৰ পিছত দি দিব পাৰি। হয়, আচ্ছা, দানা তুমি দিনত কেইবাকৈ দিয়া? দানা ৰাতিপুৱা এবাৰ দিওঁ, দানা গধূলি এবাৰ ন, এইটো দানা হয় ন? হয়, এইটো দানা। আচ্ছা, এয়া পানীও দিয়া হয় ন? পানীটো এইটো আমি এইটো অট' ড্ৰিংকাৰ লগাইছোঁ। অট' ড্ৰিংকাৰ মানে এটা কথা, মানুহে মানে পানী দি থাকিব নালাগে বাৰে বাৰে। এতিয়া এইটো চিনটেক্স আছে আমাৰ, চিনটেক্সত পানীটো, দুটা চিনটেক্স আছে, চিনটেক্স ফুল কৰি থলে পানীটো নিজে নিজে আহি থাকে। তোমাৰ এতিয়া ইয়াত তোমাৰ কাম কৰা ল'ৰা ৰাখিছা নেকি? কাম কৰা ল'ৰা আছে, দুজন আছে ন? এতিয়া কোম্পানীৰ পৰা যে বস্তুটো পোৱালিখিনি অনা হয়, সেই পোৱালিখিনি আনিবলৈ হ'লে তোমাৰ প্ৰচেছটো কি কি কৰিব লাগিব? ইয়াত কোম্পানীৰ পৰা পোৱালি ল'বলৈ আমি প্ৰথমতে কোম্পানী মানুহ আহিব, জেগাডোখৰ চাব, জেগাডোখৰ চাই পেলাই ঘৰটো কেনেকৈ বনাব লাগে সেইটো ক'ব, আৰু ঘৰটো সদায় পূবা পশ্চিমাকৈ হ'লে ভাল বুলি কয়। তাৰপিছত কোম্পানীৰ লগত এগ্ৰিমেণ্ট হ'ব, এগ্ৰিমেণ্ট হোৱাৰ পিছত তেখেতলোকে চাই মেলি তাৰপিছত আপোনাৰ পোৱালিটো দিব আৰু। পোৱালিটো দিব ন? হয়। আচ্ছা, তোমাৰ যে এতিয়া ইয়াতে এতিয়া দুটা ষ্টেপ দেখিছোঁ মই, এটা এইটো তলৰ ওপৰত এতিয়া পোৱালি নাই, খালিকৈ ৰাখিছা, এইটো কি কাৰণে বনোৱা হৈছে? এখন কি বনাবই লাগে নি ফাৰ্মত? এনেকৈ ফাৰ্মত এনেকৈ বনাব লাগে বুলি কথা নাই, কিন্তু আমি কম জেগাত কেনেকৈ বেছি অলপ মুৰ্গী পালন কৰিব পাৰোঁ, হয় হয়, সেইকাৰণেহে এনেকুৱাকৈ বনোৱা হৈছে। এখন এতিয়া 2 ষ্টৰী বুলি কয়, আমি তলত যদি 3,000 মুৰ্গী যদি ৰাখিব পাৰোঁ মানে ওপৰত আৰু 3,000 ৰাখিব পাৰিম, তেনেকৈ মানে কম জেগাতে বেছিকৈ মুৰ্গীবিলাক ৰাখিব পাৰি। এই ফাৰ্মখন মানে এটা কি 2 ষ্টৰী? হয়, মানে দুটা ষ্টেপ আছে কাৰণে ন, মানে তলতো ৰাখিব পাৰি, ওপৰতো ৰাখিব পাৰি। এতিয়া এটা বেচ তোমাৰ যিটো এই কোটাটো, এই কোটাটো তুমি এবাৰ যেতিয়া দি দিবা, তোমাৰ কিমান টকা সোধাৰ কাৰণে বেয়া নহ'বা, কিমান তোমাৰ তোমাৰ টকা তোমাৰ খৰচ বচ কৰি লাভ থাকিব? তোমাৰ খৰচ বচ কৰি পেলাই লেবাৰ পেমেণ্ট আৰু এক্সট্ৰা কিছুমান খৰচ থাকে ফাৰ্মৰ, এই গোটেইখিনি কাট কুট কৰি মেলি টকা 50,000-60,000 তেনেকে কিবা এটা ৰখিবগে। ৱাও, মানে তোমাৰ 45 দিনৰ ভিতৰত তোমাৰ 50,000 টকা
লাভগত থাকিব সব দানা মানে হেৰি কিবা দা লেবা খৰচা চৰচা সব লগাই মেলি অতি সুন্দৰ বৰ ধুনীয়া ঘৰটো বনোৱা কিবা দীঘ কথা আছে নেকি পূব পশ্চিম উত্তৰ দক্ষিণ কিবা পজিশ্যন আছে নেকি কিবা আছে নেকি পূব পশ্চিম হ'লে ভাল বুলি কয় কাৰণ কেলে ৰোডটো মানে এটা জেগাত পৰি নাথাকে পূব পশ্চিম বুলি মানে কথা এটা আছে হয় নাই কি ৰোডৰ কাৰণে ন ৰোড ৰোড কাৰণ মানে কোম্পানী মানুহৰ ঘৰটো তেনেকে হওক বনাবলৈ দিয়ে আৰু আচ্ছা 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 মানে পূবা পশ্চিমাকে হ'ব লাগে ঘৰ লাগে এতিয়া ভাল হয় তোমাৰ এই পোৱালিখিনি কিমান মানৰ ৱেটৰ হৈছে এইকেইটা এতিয়া ইহঁতৰ বিশ দিন হৈছে বিশ দিন হৈছে ন বিশ দিনত আজি ৱেটৰ মতে 690 গ্ৰাম হৈছে মানে এইটো ৱেটটো কি ডেইলি কৰা হয় নে দুদিনৰ মূৰত কৰা হয় কি কেনেকুৱা দুদিনৰ মূৰত বা হিচাপ তিনিদিনৰ মূৰত তেনেকৈ ৱেট কৰোঁ আচ্ছা দুদিন তিনিদিনৰ মূৰে মূৰে ৱেট কৰি থকা হয় হয় আচ্ছা যেতিয়া দুদিন তিনিদিনৰ মূৰে ৱেট কৰে মানে 2 কেজি হোৱাৰ লগে লগে 2 কেজি 2.5 কেজি যেতিয়া হৈ গ'ল হয় তেতিয়া তাৰ কি কোম্পানী মানুহক খবৰ দিয়া হয় কোম্পানী মানুহটো ডেইলি ভিজিট কৰিয়ে থাকে কি হৈছে কি হোৱা নাই ফাৰ্মখনৰ আৰু কেনেকৈ ৰাখিব লাগে দানা পানী ভালকৈ দিব লাগে মেডিচিন কেনেকৈ দিব লাগে সেইখিনি কৈয়ে থাকে কথাবিলাক অঁ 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 মানে সকলোখিনি কথা মানে ফাৰ্মখনত কেনেকে দানা দিব লাগে কি কৰিব লাগে কি নকৰিব সকলোখিনি কথা মানে কোম্পানী মানুহে কৈ থাকে হয়নে হয় একো অসুবিধা নাই তাৰমানে অসুবিধা নাই মানে জাষ্ট নিজৰ ফালৰ পৰা খৰচ কৰিবলগীয়া কথা হ'ল কি মানে অকল তোমাৰ চালিখন ঘৰটো অকল ঘৰটো বনাব লাগিব দানা বাচন পানী বাচন আৰু কাৰেণ্টৰ ব্যৱস্থাটো ব্যৱস্থাটো আৰু নিজৰ ঘৰ ভেটিটো উঠাবই লাগিব অলপ ঘৰটো ওখ হ'লে ভাল হয় ভেটিটো ওখ হ'লে ভাল হয় ন মানে এনেকুৱা কথা এতিয়া বুজা গ'ল যে আমি ইমান পোৱালি একেবাৰতে নামিও 1000 বা 1200 মান হ'লে আৰম্ভ কৰিব পাৰিব আচ্ছা আচ্ছা 1000 বা 1200 পোৱালি যদি কোম্পানীৰ ফালৰ পৰা অনা হয় তেতিয়া ইমান ডাঙৰ ঘৰ আমাৰ নালাগে চাৰ প্ৰয়োজন নাই নালাগে নহয় জানো এতিয়া ধৰা ইয়াত আমি যিমানটো দেখিছোঁ ইয়াত 1/3 ভাগৰ 1 ভাগ হ'লেই হৈ যাব হ'ব হয় ন আৰু প্ৰথমতে যদি কোনোবাই কওঁ বুলি ভাবে তেখেতৰ যে বাজেটটো যদি কম হয় তেখেতে এইবিলাক এনেকুৱা চাং ফাৰ্ম নকৰি মাটিটো কৰিব পাৰিব আচ্ছা আচ্ছা এই এনেকুৱা চাংঘৰ নহ'লে হ'ব ন হয় মাটিটো কৰিব পাৰে মাটিটো কৰিব পাৰিব একদম কম টকাত এখন ফাৰ্ম খুলি পইচা ইনকাম কৰি ঘৰতে বহি টকা লৈ থাকিব পাৰিব হয় গতিকে 1000-1500 ফাৰ্মখনত নিজেও অকলেও চলাব পাৰে অকল ফাৰ্ম কৰা মানুহ নহ'লেও হয় এজন মানুহে 1500 বা 2000 কেপাচিটি ফাৰ্ম এখন খুলি পেলাই তেখেতে এটা বেষ্টত নাই কম বুলি ক'লেও টকা 35,000 পৰা 40,000 টকা ধুনীয়াকৈ ইনকম কৰিব পাৰে ইনকম কৰিব পাৰে হয় গতিকে আমি বাহিৰলৈ যোৱা ল'ৰাসকলৰ ল'ৰাবিলাকক দেখিছোঁ যে আজি কিবা অসুবিধা হ'ল কিবা হ'ল আমি এনেকৈ লোকৰ মুখত শুনি পাওঁ আৰু মানে সেইবোৰ যাব তুমিতো এসময়ত আছিলা নেকি বাহিৰত গৈছিলো বাহিৰত গৈ পেলাই ভালে কেইবছৰ থাকিলোগৈ অঁ বাহিৰত তাত থকাতকৈ নিজে কিবা এটা স্বাধীনভাৱে কৰিব পাৰিলে নিজৰে ভাল বাহিৰত থাকিলেতো কষ্ট হয় টাইম টু টাইম ডিউটি কৰিবই লাগিব আৰু হৈ গ'ল আপোনাৰ নিজৰ যদি কিবা এটা হয় স্বাধীনভাৱে কৰিব পাৰিলে ভাল হয় হয় সেইবিলাক বহুত কথা ভাবি গুণিয়ে মানে ফাৰ্মখন খুলিছোঁ আৰু খুলি ন হয় শুনি আছিলে ফাৰ্মখনৰ কথা তুমি বোলো বহুত কষ্ট কৰি মানে ফাৰ্মখন খুলিছা বুলি শুনিছোঁ গতিকে আজি সময় পালোঁ আহিলোঁ তোমাৰ লগত কথা পাতিলোঁ ভাল লাগিলে হয় আমাৰ ল'ৰাবিলাকেও যাতে এনেকৈ কষ্ট নকৰে বাহিৰলৈ যাব নালাগে নিজৰ ঘৰতে আপোনাৰ কোম্পানীৰ লগত কথা পাতি ফাৰ্ম এখন খুলি টকা ইনকম ধুনীয়াকৈ কৰি ঘৰতে বহি 1000-1000 টকা ইনকম কৰি থাকিব আৰামত থাকিব পাৰে হয়নে হয় ব্ৰইলাৰ ফাৰ্মৰ বিষয়ে কোম্পানীৰ লগত পোৱালিৰ কাৰণে যদি কোনোবাই কথা পাতিম বুলি ভাবিছে তেতিয়াহ'লে মই এই ফাৰ্মৰ মালিকৰ কণ্টেক্ট নাম্বাৰটো মোৰ ভিডিঅ'টোৰ লিংকত দি দিছোঁ আপোনালোকে কথা পাতিব পাৰিব আপোনালোকৰ মৰম চেনে পোৱা আশাৰে আজিলৈ আহিছোঁ পুনৰ পৰা মোৰ অন্য এটা ভিডিঅ'ত মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব ধন্যবাদ জয় আই অসম।